excited and we're excited for tomorrow to see two Indians play against each other. I think our odds are really, really good and I think a lot of young people are getting inspired. So I'm very happy about that. রাজ্যত বিদ্যুতে জলাকোলা খুৱাইছে গ্রাহকক। চৌব্বিশ ঘণ্টার মাত্র কেইটামান ঘণ্টাহে বিদ্যুৎ যোগান ধরা শক্তি বিভাগের বিরুদ্ধে রাইজর ক্ষোভ। মুখ্যমন্ত্রী চৌব্বিশ ঘণ্টাত 23 ঘণ্টায় বিদ্যুতের যোগান ধরে আছে বলে মন্তব্য করার পাছতে জাঙুর খাই উঠিছে রাইজ। গ্রামাঞ্চলকে ধরে মফসলিয়া শহর সমূহতো এটা বিদ্যুতের লুকা ভাকুয়ে অতিষ্ঠ করে তুলিছে সাধারণ রাইজক। উৎকট গরমত বিদ্যুতের লোডশেডিংয়ের ফলত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে। গুয়াহাটি মহানগরীতো সঘন লোডশেডিং হয়ে আছে বিগত কেবাদিনও ধরে। তার পাছতো মুখ্যমন্ত্রী রাজ্য 23 ঘণ্টা বিদ্যুৎ যোগান ধরার কথা কই আভুয়া ভারিছে বলে মন্তব্য রাইজর। বহু ঠাইত মাত্র 3-4 ঘণ্টা বিদ্যুৎ যোগান ধরার পাছতে আরম্ভ হয় লোডশেডিং। শীঘ্রে বিদ্যুৎ যোগান নিয়মিয়া করবলে দাবি জানাইছে গ্রাহক সকলে। এপিডিসিএলর কর্মকাণ্ডক লৈ রাজ্যজুড়ি এতিয়া ক্ষোভর জুই জ্বলিছে। এয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার টুইট, যত নেকি 24 ঘণ্টার 23 ঘণ্টায় বিদ্যুৎ যোগান ধরার কথা উল্লেখ করেছে। আর মুখ্যমন্ত্রীগুলির এই মন্তব্যের পাছতে জাঙুর খাই উঠিছে বিভিন্ন দল সংগঠন তথা ভুক্তভোগী রাইজ। 3-4 ঘণ্টা বিদ্যুৎ যোগান ধরিয়ে শক্তি বিভাগে লোডশেডিং আরম্ভ করে আর যার পরিণতিত রাইজ অতিষ্ঠ হবলগিয়া হয়েছে। এফালে উৎকট গরম আর তার মাজতে বিদ্যুতের লুকা ভাকুয়ে রাইজক অতিষ্ঠ করে তুলিছে আর তার মাজতে মুখ্যমন্ত্রীর মন্তব্যক লৈ সৃষ্টি হয়েছে প্রতিক্রিয়ার। শিবসাগরের আমার সাংবাদিক প্রদীপ গগৈর সঙ্গে সংযুক্ত হয়েছো। প্রদীপ, কেনেকুৱা ধরনের সমস্যার সম্মুখীন হয়েছে রাইজ লোডশেডিংক লৈ সবিশেষ জানিব বিচাৰে? হয়, মুখ্যমন্ত্রীগুলো তথা সরকারে কৈ আছে যে 24 ঘণ্টায় বিদ্যুৎ যোগান ধরা হয়েছে, কিন্তু 24 ঘণ্টা গ্রাম্যাঞ্চল বিশেষক দিয়া নাই। মই পোনে পোনে এগারী গ্রাহক আছে খুড়া অকমান আপনি আপনি কোন ঠাইৰ বাসিন্দা? চৌব্বিশ ঘন্টা নাই পোৱা, মাজে মাজে কাটে। এয়া হৈছে গ্রাহকৰ ভাষ্য। মই এখন বজাৰত আছো, কাৰণ বজাৰ এইখন বজাৰ শিৱসাগৰ কেন্দ্ৰীয় বজাৰ আৰু ইয়ালৈ সকলো শ্ৰেণীৰ লোকে আহে, সকলো লোকৰে সমাগম হয়, সেয়ে ইয়ালৈ এই স্থানলৈ আহিছোঁ। মই আৰু এগৰাকী আছে দাদা, আপুনি কোন অঞ্চলৰ বাসিন্দা? মই আমাৰ শিৱসাগৰ। শিৱসাগৰ, আপোনাৰ ঘৰত 24 ঘণ্টাই বিদ্যুৎ উপলব্ধ নে পাইছেনে কাৰণে লোডশ্বেডিং হয়? লোডশ্বেডিংটো বৰ্তমান দিয়া মাজে মাজে হৈছে, নোহোৱা নহয়, মাজে হৈ আছে। চৌব্বিশ ঘণ্টাটো কমপ্লিটো নাই পোৱা বাৰু দিয়া, মাজে মাজে অকণমান ধৰক 10 মিনিট 5 মিনিট এনেকৈ বস্তুটো লোডশ্বেডিংটো হৈছে বাৰু। এইটো সমস্যা মানে কি সমস্যাত পৰিছে মানে কি আৰু এতিয়া ধৰক যাৰ কিবা যদি ইনভাৰ্টাৰ চিনভাৰ্টাৰ আছে অকণমান সেইটোত বিষয়টো নাই, আৰু যাৰ নাই তেতিয়া অকণমান কষ্ট পাব যদি ৰাতি বিয়লি যদি এই গৰমত অকণমান হেৰি হয় আৰু। মুঠৰ পৰা 23 ঘণ্টা দিয়া নাই? নাই, সম্পূৰ্ণ ঘণ্টা নাই পোৱা। হয়, এই সকল লোকৰ মই ভাষ্য লৈছোঁ, মই আৰু ল'ম ভাষ্য। সকলোৰে যিহেতু বিদ্যুৎ ব্যৱহাৰ কৰে অধিকাংশ লোকেই, মই তেওঁলোকৰ ভাষ্য ল'ম। দাদা, আপোনাৰ ঘৰ আমোলাপতি? আমোলাপতি, আপোনাৰ ঘৰ 24 ঘণ্টাই বিদ্যুৎ লাভ কৰি আছে কৰেনে? নাই, নকৰে। কিমানমান কাটে গৰমততো? 2-3 ঘণ্টা নাথাকে, মাজে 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 নাথাকে। মই মানে বজাৰ থাকো ইমানটো ক'ব নোৱাৰিম, কেতিয়াবা 1 ঘণ্টা যায়, কেতিয়াবা 1/2 ঘণ্টা যায়। দিনটোত 24 ঘণ্টাতো আপোনাৰ 3-4 ঘণ্টাৰ ওপৰত লাইন যায়। আপুনি ঘৰত ৰাতি থাকে? মানে তেতিয়াই 2-3 ঘণ্টা নাথাকে? না, ৰাতি তেতিয়া থাকে বেছি, ৰাতি অলপ পুৱাই যায়, দিনতহে বেছি অসুবিধা হয়। প্রদীপ, আপনি সংযুক্ত হয়ে থাকক। দুধনৈপুর অরূপনাথও আমার সঙ্গে সংযুক্ত হয়েছে পোনপটিয়া সম্প্রচারত। অরূপ, লোডশেডিংক রাইজ অতিষ্ঠ হয়েছে, কি প্রতিক্রিয়া? মুখ্যমন্ত্রীগুলিয়ে কৈছে 23 ঘণ্টায় শক্তি বিভাগে যোগান ধরেছে বিদ্যুৎ। নিশ্চয়কৈ জয়ন্ত, এই মুহূর্তত এতিয়া 9:30 বাজি গুছি গৈছে, ৰাতিপুৱা প্ৰায় 5 বজাৰ পৰা
এই মুহূর্তলৈকে কিন্তু বিদ্যুৎ গোটেই সমগ্র দুধনৈ অঞ্চলের লগতে বৃহত্তর দুধনৈ অঞ্চলত কিন্তু এতিয়াও বিদ্যুৎ পতন হয়ে আছে বা লোডশেডিং হয়ে আছে। এতিয়ালৈকে কিন্তু বিদ্যুৎ নাই, এই মুহূর্তে বিদ্যুৎ নাই, রাতেপা প্রায় 5 মান বজার পৰা। গতিকে মুখ্যমন্ত্রী যেটো কথা কৈছিলে যে 24 ঘণ্টা 23 ঘণ্টায় বিদ্যুৎ সেবা যোগান ধরব বা রাইজে লাভ করব এই কথা কৈছিলে, কিন্তু এটা কথা মই প্রতিক্রিয়া লওয়ার আগে এটা কথা মই কব বিচাৰিম দর্শকসকলৰ জ্ঞাতাৰ্থে। পূর্বর তুলনাত আজি 3-4 বছর আগৰ কথা যদি কওঁ, পূর্বর তুলনাত কিছু হলেও আসলে বিদ্যুৎ এটা উন্নত হয়েছে সেয়া স্বীকার করব লাগিব, কিন্তু সেই বলে এইটো নহয় যে যন্ত্র 24 ঘণ্টা 23 ঘণ্টায় বিদ্যুৎ থাকিব বা বিদ্যুৎ আছে সেইটো কথা নহয়। মই প্রতিক্রিয়া মই পোনে পোনে লব বিচাৰিম, দুধনৈ স্থানীয় লোকসকল যেহেতু আছে কি কব আসলে 23 ঘণ্টা বিদ্যুৎ যোগান ধরা বলে সরকারে কৈছে, হয় জানো কথাটো? নাই নাই, এইটো একদম গোপাত মুছা কথা। এটা কথা হৈছে কি, এতিয়া আপনার কারেন্ট কেতিয়াবা আহেহে, কারেন্ট যায় নহয় কারেন্ট আহেহে। এটা দুধনৈর পরিস্থিতি একদম বেয়া হয়েছে, রাতেপা 5 বজার পর লাইন কাটে, 10টা বজার দিম বলে কয় কিন্তু এতিয়ালৈকে নাই, 12টা, 1টা, 2টা, 3টা বজা তথাপি কারেন্ট নিদিয়ে। ব্যবসায় সংসারসকলের আমার বিরাট অসুবিধা হয়েছে, ব্যবসায় বাণিজ্য চলার অসুবিধা হয়েছে, মানে এনেকুৱা পরিস্থিতি হয়েছে, খুব অসুবিধা হয়েছে। কারেন্টের কারণে অসুবিধা, কারেন্টে মেইন মানুষের কারণে দৈনন্দিন প্রয়োজন হয়েছে কারেন্ট, কারেন্টে যদি না থাকে ব্যবসায় বাণিজ্য করব নয়, খুব অসুবিধা হয়েছে দুধনৈবাসী রাইজর। এই মুহূর্তে কারেন্ট নাই, রাতেপা মেসেজ দিছে 5 বজার পর লাইন কাটিব 10 বজালৈকে, এটা 10 বাজু অবস্থা হয়েছে, কোনো কারেন্টর খবর নাই, প্রত্যেক দিনে তেনেকুৱা হয়ে থাকে। তেওঁলোকে কলে কয় কি আরকি গাছ কাটি আছে, ফোর লাইনের কাম করে আছে, গাছ কেইডাল কাটিছে, গাছ কিমান আছে আমার ইয়াত, সদায় তেওঁলোকৰ বাহানা, এইটো গাছ কটা বাহানা, গাছ কটা বাহানা লৈ তেওঁলোকে এইবিলাক বিভিন্ন ধরনের পরিস্থিতি বেমেজাজে সৃষ্টি করে আছে তেওঁলোকে। গতিকে উচিত ব্যবস্থা লবার কারণে মই ইয়াৰ পৰা আপনার জৰিয়তে মই দাবি জনাইছো। অৰূপ আপুনি সংযুক্ত হৈ থাকক, ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই সংযুক্ত হৈছে আমাৰ সৈতে। ধেমাজিত কি পৰিস্থিতি, বিদ্যুতৰ লুকাভাকু কেনেকুৱা, ৰাইজৰ প্ৰতিক্ৰিয়া কেনেকুৱা, মন বিকাশ? হয় জয়ন্ত, এটা কথা উল্লেখ করব লাগবে যে মুখ্যমন্ত্রীগী যে আসলে 23 ঘণ্টা বিদ্যুৎ যোগানোর কথা উল্লেখ করেছিল, আর সেই 23 ঘণ্টা বিদ্যুৎ যোগানোর কিন্তু সেই কথা কিন্তু তার একটা উলোটা ছবি ধেমাজিত পরিলক্ষিত হয়। আর এই মুহূর্তে আমার সঙ্গে যেহেতু একাংশ ক্ষুদ্র ব্যবসায়ী আছে, সচেতন যুবক আছে, আমি তেওঁলোকক জানিব বিচাৰিম যেহেতু মুখ্যমন্ত্রীগী কৈছিল যে আসলে 23 ঘণ্টা বিদ্যুৎ যোগান, ধেমাজিত কিন্তু যোৱাকালিৰ পৰা আজি নিশাৰ পৰা কিন্তু বিদ্যুৎ নাই, কি কব? যেহেতু তেখেতলোকে আগতে কৈছিলে যে 24 ঘণ্টা বিদ্যুৎ দিয়াৰ কথা, সেইটোতো অসাৰ প্ৰতিপন্ন হৈছে। কালি পুনৰবাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে মিছা আশ্ৰয় লৈছে বুলি আমি ভাবোঁ, যিহেতু আমি ধেমাজিত দেখিবলৈ পাইছোঁ যে 24 ঘণ্টাৰ ভিতৰত 7-8 ঘণ্টা বিদ্যুৎ থাকে নাই, ই এটা ডাঙৰ প্ৰশ্ন অৱতাৰণা হৈ যায়। কালি ইমান উৎকুট গৰম, তাৰপাছতো কিন্তু সেই জনসাধাৰণে যিদৰে কালি দিনটো পাৰ কৰিব লগা হৈছে, ই সঁচাকৈয়ে বৰ চিন্তনীয় বিষয়, আৰু অসমৰ মুখ্যমন্ত্ৰীজনৰ মুখত এনেকুৱা কথা কিন্তু শোভা নাপায়। সেয়ে তেখেতক আমি আহ্বান জনাইছোঁ, তেখেতে যিবিলাক কথা কৈছে সেইবিলাক সত্য প্ৰমাণ কৰাৰ চেষ্টা কৰক, আৰু জনসাধাৰণক 24 ঘণ্টাই বিদ্যুৎ দি জনসাধাৰণক সেৱা আগবঢ়াবৰ কাৰণে তেখেতক আহ্বান জনাইছোঁ। আপোনাৰ ঘৰত কাৰেণ্ট পাইছে? নাই, কাৰেণ্ট একো পোৱা নাই, আৰু গৰমত আমি থাকিব পৰা নাই, যেনে তেনে আমি মানুহখিনি ইমানে গৰম হৈছে, তাৰমানে গৰমত আমি বহুতখিনি কষ্ট পাইছোঁ, কাৰেণ্টটো আহিব লাগে, 24 ঘণ্টা কাৰেণ্ট নাথাকে ইয়াত ইতিমধ্যে। মুখ্যমন্ত্ৰীয়ে 23 ঘণ্টা কাৰেণ্ট দিছোঁ বুলি কৈছে? নাই নাই নাই, কাৰেণ্ট অহা নাই, কালিৰ পৰা কাৰেণ্ট নাই, মুঠতে গৰমত আমি গোটেই কিবা হৈ আছোঁ মুঠতে ৰাইজে। এতিয়া আজি আছে নে কাৰেণ্ট? আজিতো কাৰেণ্ট নাই, এতিয়ালৈকে কাৰেণ্ট অহাই নাই, এতিয়ালৈকে 10:11 বাজিবলৈ হ'ল, কাৰেণ্টটো নাই, মানুহ পানী পাবলৈ দিগদাৰ হৈছে, কিবা নাই, মুঠতে অসংখ্য কাৰণে। নিশ্চয় মন বিকাশ, মুঠৰ ওপৰত ভীষণ সমস্যাৰ সন্মুখীন হৈছে ৰাইজ। মই প্ৰদীপ শিৱসাগৰৰ পৰা থকা আমাৰ সাংবাদিক প্ৰদীপ পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। এনেদৰে সঘন লোডশ্বেডিং জনজীৱন এনেদৰে প্ৰভাৱিত হৈছে যে ৰাইজ এই মুহূৰ্তত উৎকট গৰমত অতিষ্ঠ হ'বলগীয়া হৈছে। হয় জয়ন্ত, মই সেই বিষয়ে যাম পুনৰ। আৰু এগৰাকী আহিছে, দাদা আপোনাৰ ঘৰ? মোৰ শিৱসাগৰ। শিৱসাগৰ, আপোনাৰ ঘৰত বিদ্যুৎ 24 ঘণ্টা পাইছেনে? পাই আছোঁ, মাজে মাজে অলপ ডিষ্টাৰ্ব হৈছে। লোডশ্বেডিং হয় নাই? হয় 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 লোডশ্বেডিং, এইসকল গ্ৰাহক লোডশ্বেডিং আচলতে হয় বুলি কৈছে, 24 ঘণ্টা বা 23 ঘণ্টা বিদ্যুৎ নাথাকে, যদিও কোৱা হৈছে যে 23 ঘণ্টাই বিদ্যুৎ উপলব্ধ হৈছে বা দিয়া হৈছে, কিন্তু এটা কথা স্বীকাৰ কৰিব লাগিব যে বিগত চৰকাৰসমূহ বিগত বৰ্ষসমূহৰ তুলনাত এইবছৰ বিদ্যুৎ বা লোডশ্বেডিঙৰ পৰিমাণ কিন্তু কম, বিদ্যুৎ কৰ্তনৰ পৰিমাণ কম, কিন্তু যিমান কৈছে বহলাই মুখ্যমন্ত্ৰীগৰাকীয়ে যে 23 ঘণ্টা 24 ঘণ্টা বিদ্যুৎ উপলব্ধ হৈছে বুলি, কিন্তু সেয়াও নহয়, যাৰ ঠায়ে ঠায়ে বিশেষকৈ গ্ৰাম্যাঞ্চলত সঘনাই বিদ্যুৎ কৰ্তন হয় আৰু যাৰ বাবে বাৰুকৈ অতিষ্ঠ হ'বলগীয়া হয় ভুক্ত গ্ৰাহকসকল। আৰু আৰু এটা কথা, ইয়াৰ মাজতে কিন্তু যি মিটাৰ, যি স্মাৰ্ট মিটাৰ ব্যৱহাৰৰ ব্যৱস্থা কৰিছে গ্ৰাম্যাঞ্চলতো,
সেই মিটাৰে কিন্তু বাৰুকৈ জ্বলা কলা খুৱাইছে সৰ্বসাধাৰণ গ্ৰাহক স্মাৰ্ট মিটাৰে জ্বলা কলা খুৱাইছে ৰাইজক। আমি দুধনৈত থকা সাংবাদিক অৰূপ নাথ পুনৰ আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এই বিষয়টোক লৈ, সঘন লোড শ্বেডিং, ৰাইজ অতিষ্ঠ হৈছে। ইফালে বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হয় ঠিকেই, কিন্তু সময়মতে বা প্ৰয়োজনত বিদ্যুৎ যোগান ধৰাত কিয় ব্যৰ্থ হয় শক্তি বিভাগ? নিশ্চয়কৈ জয়ন্ত, এইমাত্ৰ আমাৰ সতীৰ্থ শিৱসাগৰৰ সতীৰ্থগৰাকীয়ে যিটো কথা উল্লেখ কৰিছিলে যে স্মাৰ্ট মিটাৰ যিহেতু ব্যৱস্থা কৰিছে বিদ্যুৎ বিভাগে, আৰু এই স্মাৰ্ট মিটাৰত পূৰ্বৰ যিখিনি বিদ্যুৎ মাচুল আছিলে তাৰ তুলনাত কিন্তু প্ৰায় 50% বৃদ্ধি হৈছে স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত। আৰু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত আচলতে বিদ্যুৎ হোৱা যিধৰণে ৰাইজে লাভ কৰিব লাগিছিলে সেই ধৰণে কিন্তু বিদ্যুৎ মাচুল আদায় দিও এনেকুৱা ধৰণৰ বিদ্যুৎ হোৱা কিন্তু এতিয়ালৈকে লাভ কৰিবলৈ সক্ষম হোৱা নাই। গতিকে মই যিহেতু ব্যৱসায়ৰ কথা আহিছে, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে ব্যৱসায়ীসকল বিশেষকৈ বিদ্যুৎ কটনৰ ফলত। গতিকে মই ব্যৱসায়ীসকল আছে তেখেতসকলৰ লগতো মই কথা পাতিবৰ কাৰণে যত্ন কৰিম, প্ৰতিক্ৰিয়া ল'বৰ কাৰণে চেষ্টা কৰিম যন্ত, কাৰণ এই মুহূৰ্তত মই সেইটো কথা উল্লেখ কৰিছো যে এই মুহূৰ্ততো কিন্তু বিদ্যুৎ নাই দুধনৈত। মই পোনে পোনে প্ৰতিক্ৰিয়া ল'বৰ কাৰণে চেষ্টা কৰিম। বিদ্যুৎ এতিয়ালৈকে নাই, ৰাতিপুৱা 5 বজাতে কাটিছে, মেছেজ কৰিছিল 10 বজালৈকে আহিব, কিন্তু 10 বজাততো এতিয়া নাহে, দুঘণ্টা 3 ঘণ্টা লেটকে আহে, 12টা 1টা বজাত আহিব। একদম সমস্যাৰ সন্মুখীন হৈছো আমি, কাৰেণ্টৰ ফলত ভল্টেজ নাথাকে, বিল বেছি, স্মাৰ্ট মিটাৰ এইবিলাক হল নানা ধৰণৰ বেমেজাল। নিশ্চয়কৈ জয়ন্ত, এনেকুৱা ধৰণৰ সমস্যা হৈছে মুঠতে একো এবাৰী সমস্যাৰে ভাৰাক্ৰান্ত আচলতে বিদ্যুৎ যিসকল গ্ৰাহক আছে বিদ্যুৎ গ্ৰাহকসকল, আৰু যাৰ ফলত আচলতে জীয়াটো ভুগিব লগা হৈছে। কিন্তু যিখিনি কথা আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে 23 ঘণ্টাই বিদ্যুৎ যোগান ধৰা হৈছে, সেয়া কিন্তু আচলতে একদম সম্পূৰ্ণ বিপৰীত ছবি। দুধনৈত দেখিবলৈ পোৱা হৈছে, ধেমাজিতো দেখিবলৈ পোৱা হৈছে, মুঠৰ ওপৰত ওলোটা ছবি এতিয়া সৰ্বত্ৰে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী সংযুক্ত হৈছে আমাৰ সৈতে। উপাসনা, বিদ্যুতৰ লুকা ভাকুৱে কেনেদৰে ৰাইজক অতিষ্ঠ কৰিছে, কি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত? ইফালে উৎকট গৰম। হয় জয়ন্ত, নিশ্চয়কৈ বিদ্যুতৰ যি আচলতে প্ৰব্লেম চলি আছে সকলো ঠাইত, তিনিচুকীয়াতো একে পৰিৱেশ, যি যেনেদৰে মুখ্যমন্ত্ৰীক কৈছে আচলতে 24 ঘণ্টা 23 ঘণ্টা কাৰেণ্ট থাকে, সেয়া কিন্তু বিপৰীত ছবি তিনিচুকীয়াতো দেখিবলৈ পোৱা গৈছে, কিয়নো তিনিচুকীয়াবাসী ৰাইজৰ ইতিমধ্যে হাৰাশাস্তিত ভুগিবলগীয়া হৈছে। আজিৰ দিনটোতো বহু লোক আছে জয়ন্ত গাঁৱত এনেদৰে যাত কাৰেণ্ট নাই, বহু ঠাই আছে। আমি দিৰাকৰ ফালে যদি চাবলৈ যাওঁ তাত এখন গাঁও আছে য'ত আজিলৈকে কাৰেণ্টৰ যি সুবিধা, বিদ্যুতৰ যি সুবিধা, আজিলৈকে কিন্তু তেনেধৰণৰ সুবিধা গাঁওবাসীয়ে নাপালে। তেনেধৰণৰ বহুতো ছবি আমি দেখুৱাবলৈ যত্ন কৰিম নিউজ18 দৰ্শকক, যিহেতু 24 ঘণ্টাৰ ভিতৰত কেৱল 5 ঘণ্টা বা 6 ঘণ্টাহে কাৰেণ্ট থাকে, কিন্তু দিনৰ দিনটোত কাৰেণ্ট নাথাকে। লগতে যিসকল দিন হাজিৰা কৰা মানুহ জয়ন্ত, তেওঁলোকৰ ঘৰত ইনভাৰ্টাৰৰ কোনো সুবিধা নাই, তেওঁলোকে কাৰেণ্ট যোৱাৰ লগে লগে চাকি বন্তিত দিন কটাব লগা হয়। তাতে আৰু উৎকট গৰম, গৰমৰ বাবে কোনো তেনেদৰে আচলতে থাকিব পৰা নাই এটা অৱস্থা সকলোৰে মাজত হয়। আৰু এই মাহটোত যিহেতু মই তিনিচুকীয়াৰ লেজাই হ'লে জানমুখ গাঁৱত মই উপস্থিত হৈ আছোঁ, আৰু মই সেই গাঁওবাসীৰ কিছু প্ৰতিক্ৰিয়া ল'বলৈ মই যত্ন কৰিম, যিহেতু কাৰেণ্টৰ সকলোকে জ্বলা কলা খুৱাইছে এই মুহূৰ্তত। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, যিটো বিদ্যুতৰ মাচুল আপোনালোকে কৈছে যে দিনক দিনে বৃদ্ধি পাইছে, সময়মতে লাইন পইচা দিব নোৱাৰিলে কাটি দিয়ে, কিন্তু সেইমতে কাৰেণ্ট আপোনালোকে নাপায়, কি ক'ব এই ক্ষেত্ৰত? আমিতো নেখাই নবয়ে কাৰেণ্টৰ বিলটো দি আছোঁ, তথাপিতো আমি কাৰেণ্টৰ কাৰণে আজি বহুত অসুবিধা হৈছে। কাৰেণ্টটো পোহৰটো পাম বুলি আমি মানে চাকি বন্তি আনি আজিলৈকে আমি মম এডালেও গোটাই নথওঁ। যেতিয়া গধূলি মানুহে ধূপ চাকি জ্বলোৱা সময় হয় সেইটো সময়তে কাৰেণ্টটো গুচি যায়, কিন্তু আমাৰ এতিয়া দেশখন সুৰক্ষিত হ'বৰ কাৰণে আমাৰ ল'ৰা ছোৱালী বহুত পঢ়া শুনা কৰি আছে, পঢ়া শুনাৰ ক্ষেত্ৰত কিতাপখন মেলি ল'ব সময়তে কাৰেণ্টটো এঘণ্টা দুঘণ্টা গুচি যায়, কিন্তু সেই ল'ৰা ছোৱালী কেনেকৈ এইখন চৰকাৰে মানে সুৰক্ষিত দিব? কাৰেণ্টটো আমি পোহৰটোৰ কাৰণে আমি নেখাই নবৈ আমি কাৰেণ্টৰ বিল দি আছোঁ। কাৰেণ্টটো এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে আমাৰ কাৰেণ্টটো বোলে 24 ঘণ্টাই থাকে, কিন্তু 24 ঘণ্টা নালাগে, আমাৰ দিনটো কাৰেণ্ট নাথাকে। কাৰেণ্টটো মানে আহিব আহিব বুলি বাট চাই থাকোঁতে আমি আন্ধাৰ ৰাতিতে আমি জীৱন কটাবলগীয়া হৈছে। কিছুমান মানুহে কাৰেণ্টৰ বিল দিব নোৱাৰে, কাৰেণ্টটো পটককৈ কাটি থৈ যায়। কাৰেণ্টৰ বিল সিহঁতেতো ক'ব লাগে বোলে কাৰেণ্টৰ বিল তোমালোকে দিব নোৱাৰিছা, পইচাটো তোমালোকে লাহে লাহে দিব, এইটো কিন্তু সিহঁতে কেতিয়াও বুজি নাপায়, দুখীয়া দুখ কেতিয়াও বুজি নাপায়। দুখীয়া মানুহে আমি ইনভেটাৰ আমি গোটাই ল'ব নোৱাৰোঁ, আমি কাৰেণ্টটো কাটি দিব বুলি আমি নেখাই নবই, যেনে তেনে আমি কাৰেণ্টৰ বিলটো দি আছোঁ, কিন্তু সেই দুখীয়া মানুহৰ দুখটো ইহঁতে মানে একো বুজি নাপায়, বুজি নোপোৱা দেশত আজি আমাক বহুত হাৰাশাস্তি কৰি আছে। হয় নিশ্চয়কৈ বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব কাৰেণ্টৰ কথা কি ক'ব, যিহেতু ইতিমধ্যে জানিব পৰা গৈছে 24 ঘণ্টা কাৰেণ্ট থাকে বা এঘণ্টাই নাথাকিব পাৰে, কিন্তু দেখা গৈছে তিনিচুকীয়াৰ বিভিন্ন গাঁৱত কাৰেণ্টৰ অভাৱত ৰাইজে ভুগিবলগীয়া হৈছে, কি ক'ব এই ক্ষেত্ৰত? মই ক'বলগীয়া মানে মোৰ বহুতেই আছে, এতিয়াখিনি মই আজি বহুত দিন ভুগি আছোঁ লাইনৰ কাৰণে,
মোৰ আজি বহাগৰ আগৰ পৰা ধুবক মই পইচা দি আছিলোঁ প্ৰত্যেক মাহতে, তাৰপৰা ধুবই নি পিনি কি কৰিলে পইচাখিনি খাই দিলে, মোৰ লাইনটো অফিচৰ পৰা মানুহ আহি কাটি দিলে, এতিয়া মই আন্ধাৰত আছোঁ। সিদিনাখন আকৌ পিছফালৰ ভাড়াঘৰত মই ৰুম দিলোঁ, লাইনটো টানিলোঁ, তাৰপিছত দুমাহ মই পইচাটো দিয়া নাছিলোঁ। আগত মই সেই ভাড়াঘৰটো লগাইছিলোঁ লাইন 7,000 টকা দিলোঁ, এতিয়া দুমাহ বাকী থাকোঁতে মই ইমান ৰিকুৱেষ্ট কৰিলোঁ, তেওঁলোকে নুশুনিলে, মোৰ লাইনটো কাটি গ'ল। এতিয়া মই দুইটা লাইনৰ ভিতৰত মানে ভাড়াঘৰ মানুহখিনিও হাৰাশাস্তি, মোৰ হাৰাশাস্তি, চৰম হাৰাশাস্তি ভোগ কৰিছে একাংশ গ্ৰাহকে, আৰু তাৰ মাজত শক্তি বিভাগৰ এই ধৰণৰ কৰ্মকাণ্ডত ৰাইজ অতিষ্ঠ হৈছে। অৰূপ, পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। আমি জানিব বিচাৰিম এই মুহূৰ্তত বিদ্যুৎ আছেনে নাই আপুনি থকা অঞ্চলটোত। নিশ্চয়কৈ মই সেইটো কথা প্ৰথমে উল্লেখ কৰিছিলোঁ, যাতে এই মুহূৰ্তলৈকে বিদ্যুৎ নাই, ৰাতিপুৱা প্ৰায় 5 বজাৰ পৰা বিদ্যুৎ নাই, এই মুহূৰ্তলৈকে নাই। যোৱাকালি কিছু যিসকল স্মাৰ্ট মিটাৰ ব্যৱহাৰ কৰা গ্ৰাহক আছে, সেই গ্ৰাহকসকললৈ এটা মেছেজ আহিছিলে, সেই মেছেজত উল্লেখ কৰা হৈছিলে যে ৰাতিপুৱা 5 বজাৰ পৰা 10 বজালৈকে বিদ্যুৎ কৰ্তন কৰা হ'ব, আৰু এনেকুৱা ধৰণৰ মেছেজ সঘনাই আহি থাকে প্ৰত্যেকগৰাকী বিদ্যুৎ গ্ৰাহকসকললৈ। কিন্তু যিটো কথা মেছেজত উল্লেখ কৰে বিদ্যুৎ বিভাগে যে 5 বজাৰ পৰা 10 বজালৈকে কিবা কাৰণত লোড শ্বেডিং কৰিছে বা বিদ্যুৎ সেৱা বিকল থাকিব বা বিদ্যুৎ নাথাকিব, কিন্তু 10 বজাত কিন্তু কাৰেণ্টটো কাটে ঠিকে 5 বজাতে, সেইটো ঠিকে আছে, কিন্তু 10 বজাত যিটো বিদ্যুৎ ৰাইজে লাভ কৰিব বুলি কয়, 10 বজাত কিন্তু বিদ্যুৎ নাপায়, সেয়া 12 বাজি যাব, 1 বাজি যাব, 2 বাজি যাব, তাৰ পূৰ্বত কিন্তু বিদ্যুৎ গ্ৰাহকসকলে নাপায়, আৰু যাৰ ফলত আচলতে উৎকট গৰম, সকলোৱে জানে ৰাজ্যত আচলতে উৎকট গৰমত ৰাজ্যবাসী দহি আছে, ফেনখন অলপ সময় চলাব নোৱাৰিলে আচলতে ৰাইজ থাকিব নোৱাৰা অৱস্থা হৈছে, আৰু তেনেকুৱা ক্ষেত্ৰত বিদ্যুৎ মাচুল ঠিকে লৈ থকা এই চৰকাৰখন, এই বিভাগটোৱে যি ধৰণে বিদ্যুৎ সেৱা আচলতে ৰাজ্যক যোগান ধৰিব লাগিছিলে তাত কিন্তু চূড়ান্তভাৱে ব্যৰ্থ হৈছে। আচলতে এই ক্ষেত্ৰত যিগৰাকী বিভাগীয় মন্ত্ৰী আছে নন্দিতা গাল্লোচা কিন্তু এই মুহূৰ্তলৈকে এনেকুৱা ধৰণৰ কোনো প্ৰতিক্ৰিয়া দিয়া দেখিবলৈ পোৱা নাই, যি প্ৰতিক্ৰিয়া আচলতে ৰাজ্যক আশ্বস্ত কৰিব বা ৰাইজক বিশ্বাস দিব যে বিদ্যুৎ আচলতে 24 ঘণ্টা 23 ঘণ্টাই হওক বা 22 ঘণ্টাই হওক। একাংশ লোকেতো এইটো কথা উল্লেখ কৰিছে, জানো আমাক 24 ঘণ্টা বিদ্যুৎ নালাগে, আমাক কমচে কম 18-20 ঘণ্টা বিদ্যুৎ দিয়ক, আমি তাতে সন্তুষ্ট, এই এনেকুৱা কথা একাংশ লোকে কব বিচাৰে, কিন্তু 18-20 ঘণ্টা যি বিদ্যুৎ সেয়াও কিন্তু ৰাইজে নাপায়গে, জানো। নিশ্চয়, এয়াই হৈছে প্ৰকৃত ছবি। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত অৰূপ নাথ, প্ৰদীপ গগৈ ধেমাজিৰ পৰা, মন বিকাশ, আৰু তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামী, আটাইকেইগৰাকীকে ধন্যবাদ জনাইছোঁ। আৰু ইফালে গহপুৰৰ কেঁকুৰিজানত বিদ্যুৎ সংযোগ নথকাৰ বাবে খোৱা পানীৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে সাধাৰণ ৰাইজ। 2টা বিদ্যুতৰ খুঁটা আৰু 1টা ট্ৰান্সফৰ্মাৰ থকাৰ পিছতো আজিলৈকে লাভ নকৰিলে বিদ্যুৎ সেৱা। কেঁকুৰিজানত চৰকাৰী পানী যোগান আঁচনিত বিদ্যুৎ যোগানৰ নামত চৰকাৰে ধনৰ আবণ্টন দিছিল যদিও আজি পৰ্যন্ত সেই ধন ব্যৱহাৰ নহ'ল বুলি অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ ৰাইজে। আগবঢ়াম গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ ৰিপৰ্ট। গহপুৰৰ কেঁকুৰিজান 8 নম্বৰ ৱাৰ্ডত এতিয়া এটুপি বিশুদ্ধ খোৱা পানী বিচাৰি ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে। যিটো তেওঁলোকৰ পানী যোগান আঁচনি, সেই পানী যোগান আঁচনিৰ ধোঁৱাচাঙত উঠিছে। গাঁওবাসী যথেষ্ট অসন্তুষ্ট হৈ পৰিছে, কাৰণ এই অঞ্চলত এটুপি বিশুদ্ধ খোৱা পানী পাবলৈ যথেষ্ট সমস্যা তেওঁলোকৰ। মই পোনে পোনে বাইদেউৰ ওচৰলৈ আহিছোঁ, কওকচোন, যিহেতু এটা সুন্দৰ পানী যোগান আঁচনি দেখিছোঁ বাহিৰে সুন্দৰ হৈ আছে, সমস্যাটো কি হৈ আছে? আমাৰ সমস্যা এইটো হৈ আছে, আজি আমি 15 বছৰ খাই আছিলোঁ পানী, 15 বছৰ পিছত আমাক হেৰি বাগান ফালৰ পৰা কোম্পানীয়ে দিছিলে, তেতিয়া এতিয়া কোম্পানী কৈছে আমিতো চৰকাৰী হয় গতিকে আমি দিব নোৱাৰোঁ বুলি কৈছে, আৰু এতিয়া যিটো নেকি ঠিকাদাৰে আমাক জানে চাহ কোম্পানীয়ে আৰু যিটো নেকি এতিয়া আমাৰ যোনটো নেকি চৰকাৰী, সি জেনেৰেটৰো বহা নাই আৰু মিটাৰো বহা নাই, এনেই খালী বক্সটো বনাই পেলাই পইচাকেইটা খাই পেলাই গুচি গ'ল। কোনে? ঠিকাদাৰ। ঠিকাদাৰে মানে এতিয়া কি ঠিকাদাৰে গাফিলতি কৰিছে? ঠিকাদাৰে গাফিলতি কৰিছে। কি কেনেকুৱা ধৰণৰ গাফিলতি কৰিছে? ই বঢ়াই দিম বুলি কৈ পেলাই চৰকাৰৰ পৰা পইচা খাইছে আৰু বঢ়াই দিয়া নাই, আজি জেনেৰেটৰ নাই ইমান বছৰ ধৰি পেলাই, আমি চালোঁ 15 বছৰ হৈ গ'ল পানী খোৱা, তো বহাব চালোঁ, সি নবহালে গুচি গ'ল। আহিছিলে নাই ঠিকাদাৰ? আহিছিলে। আহি পেলাই কি কয় আপোনালোকক? আমাক কৈছে বঢ়াই দিম হয় বুলি কৈছে, আজিলৈকে বঢ়াই দিয়া নাই। বঢ়াই দিম কয়, বঢ়াই দিম ক'লে কিন্তু আজিলৈকে তেওঁলোকে পানী নাপালে। বাইদেউ কেনেকুৱা আপোনালোকৰ অঞ্চলটোত সমস্যা কেনেকুৱা? দেখিছোঁ ইমান সুন্দৰ এটা ঘৰ আছে পানী যোগান আঁচনি, কিন্তু পানী নাই। আমি বহুত অসুবিধা পাইছোঁ পানীৰ কাৰণে, আজি মই কামত যাওঁ কিন্তু আমি পানী নাপাওঁ, য'তে ত'তে বুটুৱা লৈ পেলাই যাব লাগে, ডেক্সি লৈ পেলাই যাব লাগে, পানী লাইন ধৰিব লাগে, পানীৰ কাৰণে অসুবিধা পাই আছোঁ, বাগানতো পানী নাই। এতিয়া এই পানী যোগান আঁচনিটোত বিদ্যুৎ সংযোগ নাই নেকি? ইলেক্ট্ৰিচিটি ব্যৱস্থা নাই? ব্যৱস্থা নাই তেনেকুৱা, মানে ইয়াত একেবাৰে পানী নিদিয়ে নেকি? নিদিয়ে, একেবাৰে বন্ধ হৈ আছে। কিমান হ'ল? এমাহ হৈছে বন্ধ হোৱাটো। হয়,
এমাহ হৈছে বন্ধ হোৱাটো। আৰু এনেদৰে এতিয়া তেওঁলোক যোৱা এমাহ ধৰি এই পানী যোগান আঁচনিটো বন্ধ হৈ আছে। তেওঁলোকে জনোৱা মতে যি দফলাগড় চাহ বাগান কৰ্তৃপক্ষই প্ৰথম অৱস্থাত তেওঁলোকক বিদ্যুৎ সংযোগ দি ইয়াৰ পৰা তেওঁলোকক পানী দি আছিল, কিন্তু তাৰ পাছত দফলাগড় চাহ বাগিচাই তেওঁলোকক বিদ্যুৎ সংযোগ কৰ্তন কৰিলে। তেওঁলোকে ক'লে যে এয়া চৰকাৰৰ দায়িত্ব, চৰকাৰে আপোনালোকক পানী যোগান ধৰিব, কিন্তু তাৰ পাছত কোনো ঠিকাদাৰ আহি তেওঁলোক এই গাঁওবাসী আশ্বাস দি গ'ল যে খুব সোনকালে তেওঁলোকক বিদ্যুতৰ ব্যৱস্থা কৰি পানী যোগান দিয়া হ'ব, কিন্তু সেয়া ফুটুকাৰ ফেনত পৰিণত হ'ল, আৰু যাৰ বাবে এতিয়া এনেদৰে এটুপি বিশুদ্ধ খোৱা পানী বিচাৰি ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে। লাইভাৰত লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি।